ছাত্র ছাত্রী সকল তোমালোকৰ বাবে আজি বাৰ্ট কবিতাটি আগবঢ়াইছো। থিংক সেইড দ্য ৰবিন, থিংক সেইড দ্য জয়, সিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে, থিংক এবাউট পিপুল দ্য ৱে দে গ্ৰো, দে ডোণ্ট হেভ ফিচাৰ্ছ এট অল ইউ ন, দে ডোণ্ট ইট বেটলেছ, দে ডোণ্ট গ্ৰ' উইংছ, দে ডোণ্ট লাইক ছিটিংছ অন ৱেৰ এণ্ড থিংছ, থিংক ছেইড দ্য ৰবিন, থিংক ছেইড দ্য জয়, এৰেণ্ট পিপল ফানি টু বি ডেট ৱে'।